ছাত্ৰ ছাত্ৰীসকল এইখন কিহৰ ছবি তোমালোকে নিশ্চয় চিনি পাই যা এই ছবিখন হৈছে এখন ফ্লাৱাৰ গাৰ্ডেন অৰ্থাৎ এখন ফুলনি বাগিচাৰ ছবি তোমালোকৰ ঘৰবিলাকতো তেনেকৈ এখন ফুলনি বাগিচা আছে চাগে ইয়াৰ দৰে সৰহকৈ ফুল নাথাকিলেও কম বেছি পৰিমাণৰ ফুল নিশ্চয় সকলো ঘৰতে আছে এই বাগিচাখনতে জোনালী নামৰ সৰু ছোৱালী এজনী সোমাই গ'ল ইয়াৰ পাছত জোনালীয়ে বাগিচাখনত সোমাই কি দেখিলে জানা বাগিচাখনত সোমাই জোনালীয়ে এজনী বিউটিফুল বাটাৰফ্লাই দেখিলে বিউটিফুল মানে ধুনীয়া আৰু বাটাৰফ্লাই মানে পখিলা আৰু এইজনী হৈছে এজনী বিউটিফুল বাটাৰফ্লাই আৰু এই বিউটিফুল বাটাৰফ্লাইজনী দেখাৰ পাছত জোনালিনো কি কৰিলে তাকে আমি এটা কাহিনী পঢ়িম আৰু কাহিনীটোৰ নাম দিয়া হৈছে এ বিউটিফুল বাটাৰফ্লাই অৰ্থাৎ এজনী ধুনীয়া পখিলা তেন্তে আহাচোন আমি এই পাঠটো বা কাহিনীটো পঢ়োঁ জোনালীয়েনো পখিলাজনী দেখি কি কৰিলে আৰু পখিলাজনী সঁচাই খুব ধুনীয়া পখিলাজনীয়েওনো বাগিচাখনত কি কৰিছে তাকে আমি এই পাঠটোৰ জৰিয়তে জানো আহা ইয়াত দিছে চোৱা জোনালী ইজ ইন দ্য গাৰ্ডেন জোনালী বাগিচাখনত আছে যিটো আমি ইতিমধ্যে গম পাই আছোঁ বাগিচাখনত সোমাই জোনালীয়ে কি কৈছে অ' হাউ বিউটিফুল দ্য গাৰ্ডেন ইজ বা বাগিচাখন কি ধুনীয়া আমি দেখুৱা বাগিচাখন খুব ধুনীয়া আছিল নহয়নে জোনালীও বাগিচাখন দেখি উৎফুল্লিত আনন্দিত হৈছে এণ্ড ডেট বাটাৰফ্লাই আৰু তাই কি দেখিলে এজনী পখিলা দেখিলে এই পখিলাজনী দেখি গৈছে অ' পখিলাজনী কি ধুনীয়া হাও কালাৰফুল কিমান ৰং বিৰঙৰ লেটমি কেটচিড দিয়া মই ইয়াক ধৰিম জোনালীৰ চেচটো সাৰছিল জোনালীয়ে নিজে নিজে ক'লে অৰ্থাৎ এই বিউটিফুল বাটাৰফ্লাইজনী দেখাৰ পাছত জোনালীয়ে এই বাটাৰফ্লাইজনী ধৰিবলৈ ইচ্ছা কৰিলে আৰু তাই মই সেই কথাটোত মনতে ভাবিছে মই যে বাটাৰফ্লাইজনী ধৰিম তাৰপাছত কি হৈছে চোৱা শ্ৰীৰাম চফটা দ্য বাটাৰফ্লাই তাই বাটাৰফ্লাইজনীৰ পিছে পিছে দৌৰিবলৈ ধৰিলে বাট দ্য বাটাৰফ্লাই ফ্লাইজ টু এ ডালিয়া কিন্তু বাটাৰফ্লাইজনী ক'ত পৰিলে ডালিয়া ফুলত পৰিলে তোমালোকে এতিয়া ডালিয়া ফুল চিনি পোৱা নে মই তোমালোকক ডালিয়া ফুল এপাক দেখাইছোঁ চাবাচোন এই আসুয়া ডালিয়া ফুল ডালিয়া ফুল এপাহত গৈ এই বটারফ্লাইজনী পরিলগ বাটারফ্লাই কি করে বাটারফ্লাই এই ফুল এই হাতর এই হুঙ্কিডালর জড়িয়ে হতে কি পাৰে এই হুঙ্কিডালের জড়িয়ে ফুলোর মৌ পৰা ফুলৰ মৌবাক খায় আমি যে ভাত খাও পানী খাওঁ ফল মূল খাওঁ খাদ্য বস্তু তেনেকৈ খাওঁ এই পখিলাও কি কৰে ফুলৰ ম'হ চুহি খায় এনেদৰে আহি পখিলাজনীয়ে এপাত ডালিয়া ফুলত পৰিলহি ইয়াৰ পাছত কি হৈছে চোৱা ইয়াৰ পাছতে জোন ডালিয়া ফুলপাহত যেতিয়া পৰিলে তাৰ পাছত কি হৈছে জোনালী ৱাক শ্লি টু দ্য ফ্লাৱাৰ জোনালীয়ে কি কৰিলে লাহে লাহে ফুলপাহৰ ওচৰলৈ খোজকাঢ়ি গ'ল আই উইল কেটছ ইট মই ইয়াক ধৰিব লাগিব ভাট বাটাৰফ্লাই ফ্লাইছে ৱে কিন্তু পখিলাজনী উৰি গুচি গ'ল জোনালীয়ে ডালিয়া ফুলপাহৰ পৰা পখিলাজনী ধৰোঁ বুলি হাত মেলিব লওঁতে পখিলাজনী কি কৰিলে সেই ডালিয়া ফুলপাহৰ পৰা উৰি গুচি গ'ল ইয়াৰ পাছত কি হ'ল চোৱাচোন ইয়াৰ পাছত কি কৰিলে জোনালী লুক্স ফৰ দ্য বাটাৰফ্লাই পখিলাজনী যে উৰি গ'ল জোনালীয়ে এইবাৰ কি কৰিছে পখিলাজনী চাই ইফালে সিফালে চাই পঠিয়াইছে আ দেয়াৰ ইটিজ অ ইয়াত আছে পখিলাজনী জোনালীয়ে পখিলাজনী ইয়াত আছে বুলি কৈ পঠিয়াইছে পখিলাজনীয়ে কি কৰি আছে ইট ইজ চিটিং অন এ মেৰিগ'ল্ড মেৰিগ'ল্ড ফুলত বহি আছে মেৰিগ'ল্ড ফুল চিনি পোৱা নে এতিয়া মই তোমালোকক মেৰিগ'ল্ড ফুল কেনেকুৱা দেখাইছোঁ চাবাচোন এইয়া হৈছে মেৰিগ'ল্ড ফুল নিশ্চয় চিনি পাইছা আমি মেৰিগ'ল্ড ফুলক কি বুলি কওঁ নাৰ্জী ফুল বুলি কওঁ তোমালোকৰ চাবাচোন নাৰ্জী ফুলটো চবেই দেখিছা নাৰ্জী ফুলবিলাকত খুব ধুনীয়া গোন্ধ এটা ওলায় আৰু সেই গোন্ধটো প্ৰায় ফুলৰ কি পৰেহি পখিলা পৰেহি ঠিক তেনেদৰে এই বিউটিফুল বাটাৰফ্লাইজনীও আহি মেৰি গ'ল্ড ফুল্ডৰ ওপৰত পৰিলহি তেতিয়া জোনালী কি কৈছে আই উইল কেটছ ইট দিছ টাই মই এইবাৰেইক ধৰিমেই পখিলাজনীক ধৰিবই কোনে কৈছে চেই জোনালী জোনালীয়ে কৈছে জাষ্ট দেন তেতিয়াই দিন কাম হুচ বতাহ এচাকি সুৰ হুৰাই বলিল ইট ব্ল'জ এৱে দ্য বাটাৰফ্লাই আনকি এই বতাহজাকে পখিলাজনীকো উৰুৱাই লৈ গ'ল ইচ আই মিছ দিট ইচ মই এইবাৰো হেৰুৱালোঁ তাৰমানে জোনালীয়ে এইবাৰো পখিলাজনীক ধৰিব নোৱাৰিলে তাই ধৰোঁ বুলি আগবাঢ়োঁতেই বতাহ এচাটীয়া পখিলাজনী অন্য এডোখৰ ঠাইলৈ উৰুৱাই লৈ গ'ল দ্য বাটাৰফ্লাই ইজ নাও অন এ ৰ'জ এইবাৰ পখিলাজনী ক'ত পৰিলি কৈছে এপাহ ৰ'জ ৰ'জ মানে কি গোলাপ ফুল এয়া হৈছে গোলাপ ফুল আৰু বাটাৰফ্লাইজনী আহি এনেকৈ এপাহ গোলাপ ফুলত পৰিলহি জোনালী ইজ ভেৰী কেয়াৰফুল দিছ টাইম জোনালী এইবাৰ খুব সাবধান হল শ্লোলি এন্ড সাইলেটলি সি ওয়াক্স টু দা লাহে ফ্লাবার লে লুব সাবধানে তাই এইবার ফুলপাহর দিকে এইবার জোনালী কি হল চোনালী কি কৈছে অ' আই কট ইট অহ মই পাই গ'লোঁ ইটছ ইন মাই হেণ্ড নাও এইবাৰ ই মোৰ হাতত পৰিলহি তাৰমানে জোনালী এবাৰ পখিলাওজনী ধৰিলে চিলুক্স এট ইট হেপ্পলি তাই হাঁহি মনে মানে ফূৰ্তি মনে হাতৰ মুঠিটো খুলি চালে বাট হোৱাটছ দিছ কিন্তু এয়া কি ইটছ নট দ্য বাটাৰফ্লাই এয়া দেখোন পখিলাজনী নহয় ইটছ অনলি এ ড্ৰাই লিভ ই এখিলা শুকান পাঠহে তাৰমানে জোনালীয়ে যে এই পখিলাজনী ধৰিলোঁ বুলি ভাবিছিল সেয়া তেন্তে পখিলাজনী নহয় পখিলাজনীৰ সলনি জোনালীয়ে এখিলা শুকান পাঠহে ধৰিলে তাৰপাছত চোৱা জোনালী লুক্স আউট ফর দ্য ব্যাটারফ্লাই এগেইন জোনালী আক পখিলাজনী বিচার ধরলে সি স্মাইলস তাই হাঁহি এটা মারিলে আহা ইটছ অন দ্য সানফ্লার এইবাৰ বাটাৰফ্লাইজনী কত আছে সানফ্লার আছে আই মাষ্ট গেট ইট দিছ টাইম এইবার মই এই পখিলাজনী চি গোজ টু দ্য ফ্লাৱাৰ টাইপ ফুলপাহৰ ওচৰলৈ গ'ল বাট কিন্তু দ্য ফ্লাৱাৰ নোটছ ইটছে ফুলপাহে মোৰটো হাউলাই লৰাই দিলে এণ্ড দ্য বাটাৰফ্লাই ফ্লাই চেভেগেইন আৰু পখিলাজনী আকৌ উৰি গ'ল ছানফ্লাৱাৰ ছবি এতিয়া দেখাইছে মই তোমালোকক আৰু এটা ছানফ্লাৱাৰ ফটো দেখাইছোঁ চাবাচোন ছানফ্লাৱাৰ ফুলনো কেনেকুৱা দেখি এয়া হৈছে ছানফ্লাৱাৰ ফুল দেখিছা নহয় ছানফ্লাৱাৰ ফুলজোপা বৰ ওখ হয় সেইকাৰণে কি হয় ইয়াৰ মূৰটো অৰ্থাৎ ফুলপাহ কেতিয়াবা হাউলি যায় বা পখিলাজনীৰ পৰা লগে লগে মূৰটো দুখাই গ'ল আৰু লৰলি গ'ল আৰু সেইকাৰণে কি কৰিলে পখিলাজনী সেই ফুলপাহৰ পৰা উৰি গুচি গ'ল ইয়াৰ পাছত কি হৈ চোৱাচোন যেতিয়া পখিলাজনী উৰি গুচি গ'ল ছানফ্লাৱাৰজোপাৰ পৰা তেতিয়া জোনালী কি কৰিছে অ'হ দিয়ে দ্য বাটাৰফ্লাই চিমছ টু বি ফ্ৰাইং অল দ্য টাইম তাই মৰমতে সম্বোধন কৰি কৈছে এই মৰম লগা পখিলাজনী দেখোন বাৰে প্ৰতি উৰি গুচি যায় ইট ইজ ফ্ৰী তাই দেখোন একদম মুক্ত অৰ্থাৎ মুকলি মনেৰে ঘূৰি ফুৰিব পাৰে ইট কেন ফ্লাই চাই আনকি পখিলাজনীয়ে বহু ওপৰলৈ উৰি যাব পাৰে জোনালী লুকস আপ এট দ্য বটারফ্লাই জোনালিয় পখিলাজনীর চাই পথালে আর কি কেছে তাই কে আই উইচ আই কুড ফ্লাই লাইক দ্য ফ্লাই হাই আপ ইন দ্য স্কাই মশা করো মূল যে এই পখিলাজনীর দরে আকাশৰ বহু ওপৰলৈ উৰিব পাৰোঁ আই এম চ' হেপ্পী আ লেট ইড গ মই বৰ সুখী মই পখিলাজনীক যাবলৈ এৰি দিছোঁ অৰ্থাৎ অৱশেষত যেতিয়া তাই গম পালে পখিলাজনী মুকলি মনেৰে ফূৰ্তি মনেৰে ইপাপ ফুলৰ পৰা আন পাপ ফুললৈ উৰিব পাৰে আকাশত বহু ওপৰলৈ উৰি ফুৰিব পাৰে ঠিক তেতিয়া তাইয়ো ভাবিলে ময়ো যেন এজনী পখিলা হৈ এনেদৰে আকাশত উৰি ফুৰিব পাৰোঁ ছাত্ৰ ছাত্ৰীসকল পাঠটো নিশ্চয় তোমালোকে বুজি পালা পুনৰবাৰ মই কি কি ফুল ওপৰত পৰিছিল সেইখিনি তোমালোকৰ আগত আকৌ এবাৰ দেখাই দিছোঁ এখন বাগিচা আছিলে আৰু বাগিচাখনত কি কৰিছিলে জোনালী নামৰ এজনী ছোৱালীয়ে বাগিচাখনৰ ভিতৰলৈ সোমাই গৈছিলে আৰু জোনালীয়ে যেতিয়া বাগিচাৰ ভিতৰত সোমালে তেতিয়া তাই কি দেখি এজনী পখিলা উৰি ফুৰা দেখিছিলে আৰু পখিলাজনী খুব ধুনীয়া আছিল সেই পখিলাজনী পিছা কৰি তাই বাগিচাখনৰ ভিতৰত সোমাই পৰিল আৰু তেতিয়া পখিলাজনীয়ে ক'ত পৰিলেগৈ পখিলাজনীয়ে উৰি উৰি গৈ এপাহ ডালিয়া ফুলত পৰিলেগৈ তাৰপাছত পখিলাজনীয়ে উৰি গৈ এপাহ মেৰিগল বা নাৰ্জী ফুলত পৰিলগৈ আৰু তাৰ পৰা আকৌ পখিলাজনীক বতাহে উৰুৱাই নিলে আৰু উৰুৱাই নি পখিলাজনীক পখিলাজনীক ক'ত পেলালোগৈ এপাহ গোলাপ ফুলত পেলালেগৈ অৰ্থাৎ পখিলাজনী গোলাপ ফুল এপাহৰ ওপৰত পৰিলগৈ আৰু ইয়াৰ পাছতে পখিলাজনীয়ে আকৌ আন এপাহ ফুলৰ ওপৰত পৰিলগৈ সেই ফুলপাহ হ'ল ছানফ্লাৱাৰ আৰু অৱশেষত জোনালীয়ে এই ছানফ্লাৱাৰজোপাৰ পৰাও পখিলাজনী ধৰিব নোৱাৰিলে পখিলাজনী আকৌ ছানফ্লাৱাৰজোপাৰ পৰা উৰি গুচি গ'ল তেতিয়া তাইও ভাবিলে যে তাইও যেন পখিলা এজনীৰ দৰে আকাশত উৰি ফুৰিব পাৰে এইটোৱে হৈছে আজিৰ পাঠটোৰ মূল কাহিনীভাগ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকে এই পাঠটো বুজিব পাৰিছা আৰু এই পাঠটো তোমালোকেও পঢ়িবলৈ সক্ষম হ'বা যদি তোমালোকৰ এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিবা আৰু কাষত থকা ছাবস্ক্ৰাইব বাটামটো টেপি থবা যাতে মই আগন্তুক দি থাকি থাকিব লগা পাঠসমূহৰ বিষয়ে তোমালোকে পোনপ্ৰথমে জানিব পাৰা আজিলৈ ধন্যবাদ